নমস্কাৰ। নিউজ18 অসমৰ ডিজিটেল সংস্কৰণ লোকেল 18 আপোনালোকে চাবলৈ আৰম্ভ কৰিছে। লোকেল 18ৰ দৰ্শকসকলক এখন বিশেষ চাইকেল দেখাব বিচাৰিছো, মোৰ সহযোগী দেখাব এখন বিশেষ চাইকেল। চাইকেলখন নিৰ্মাণ কৰিছে এজন ব্যক্তিয়ে। এই চাইকেলখনৰ আঁৰত আছে বহু কাহিনী, বহু সা সৰঞ্জাম। ব্যক্তিজনৰ সৈতে আমি চিনাকি হ'ম আৰু চাইকেলখন ক'ত কি কেনেদৰে বিখ্যাত সকলোবোৰ আমি জানিবলৈ চেষ্টা কৰিম। দাদা, আপোনাক প্ৰথমে লোকেল স্বাগতম জনাইছো। এইফালে যদি সম্ভৱ চাব, এখন আপুনি বিশেষ চাইকেল নিৰ্মাণ কৰিছে, ইয়াৰ কওকচোন। তিনিখন চাইকেল সংযোগ আছে, সংযোগ হৈ পেলাই এখন চাইকেল হৈছে। এইখন এখন চাইকেল, অকণ ওখ চাইকেল এখন বনাম বুলি মন এটা আছিলে, তাৰপৰা সেই বনাই আপুনি চাইকেলখন ক'ৰ পৰা চলাই আহিছে? মই এখন চৰাইদেউৰ পৰা আহিছো, চলাই পেলাই তাৰপৰা আহি পেলাই মই কিমান কিমান কিলোমিটাৰ হ'ব দৰ্শকসকলক এটা কব লাগিব, এজন বিশেষ উদ্ভাৱক মহম্মদ চানু আলী চৰাইদেউৰ। তেখেতে এখন বিশেষ আকৰ্ষণীয় চাইকেল নিৰ্মাণ কৰিছে আৰু চৰাইদেউৰ পৰা প্ৰায় 150 কিলোমিটাৰতকৈও অধিক বাট তেখেতে চাইকেল চলাই আহিছে আৰু বৰ্তমান তেখেতে উপস্থিত আছে তিনিচুকীয়াৰ আজি মাকুমত উপস্থিত আছে আৰু চাইকেলখন আপোনাক এবাৰ চলাই দেখাবৰ বাবে অনুৰোধ জনাম। ইয়াৰ দৰ্শকসকলে চাব, প্ৰতিখনে প্ৰত্যক্ষ কৰিব এখন বিশেষ চাইকেল। চাইকেলখন তেখেতে চলাবলৈ চেষ্টা কৰিছে। এয়া মহম্মদ চানু আলী চৰাইদেউৰ পৰা আহিছে। লোকেল 18ৰ দৰ্শকসকলে ইয়াত দেখিবলৈ পাইছে বিশেষ চাইকেল, ইয়াত দেখিলে এখন ওখ চাইকেল। তেখেতৰ কেমেৰাই যিমান দূৰলৈকে সম্ভৱ দেখুৱাবলৈ চেষ্টা কৰিছে। এখন দেখিছে চানু আলী চৰাইদেউৰ পৰা আহিছে এয়া চানু আলী। লোকেল 18ৰ দৰ্শকসকলে দেখিবলৈ পাইছে যথেষ্ট ওখ চাইকেল এজন ব্যক্তি আছে, মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। দাদা, এখন বিশেষ চাইকেল দেখিছো, আপুনিও দেখি আছে ওচৰতে, কি ক'ব বিচাৰিম? হয়, এটা প্ৰতিভা আমি দেখা পাইছো। বিশেষকৈ এই চাইকেলখন তেখেতে এটা উদ্ভাৱনী এটা নতুন প্ৰজন্মক দেখাইছে আৰু ইয়াৰ লগতে নিজে মন কৰিলে যে কিবা এটা কৰিব পাৰে আৰু নিজৰ সন্তুষ্টিৰ লগতে ৰাইজকো আমোদ দিব পাৰি, এই কথাটো তেখেতে নিজৰ কামৰ যোগেদি প্ৰতিপন্ন কৰিছে। মই তেখেতৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু অকল এইখনেই নহয়, আৰু সৰ্বসাধাৰণ ৰাইজৰ কামত আহিব পৰা ব্যৱহাৰযোগ্য আৰু কম দামত কিবা দিব পাৰে নেকি, সেই কথাটো তেখেতে মন কৰি সৃষ্টি কৰ্ম কৰি যাব বুলি মই ভাবিছোঁ। ধন্যবাদ জনাইছো। মই চাইকেলখন পুনৰ দেখাবলৈ চেষ্টা কৰিম। চাইকেলখনত দাদা এটা বিশেষ বস্তু দেখিছো, এইবোৰ বগা বগা লাইট নেকি? নিজে ডিজাইন কৰিছে, নিজে ইণ্টেৰিয়ৰ ডিজাইন কৰিছে, ৰং কৰিছে, এখন সাধাৰণ চাইকেলত বিশেষ আকৰ্ষণ কৰিবলৈ চেষ্টা কৰিছে আৰু লোকেল 18ৰ দৰ্শকসকলে ইয়াত চাই থাকক কেনেদৰে মহম্মদ আলীয়ে চলাই এই চাইকেলখন।